Hello everyone, video tu nuswa ke apuna lake comment no kori bo mane ei video tu je fake ei video tu bonabo na lagisil eniko dhoron comment no kori bo apuna lake hokolue gom paise je jitu amar okhomor matric or result dile sei tu kono dhoron date nidia ke khukuna kori dile thik tene dore hs mane apuna lokor eta tuponi nai ketia result dibo kon dina result dibo sei tu bhabi bhabi etia apuna lok kotha tu kau je result or kono dhoron date nai jetia tetia result ahi jabo pare olop piso tu result ahibo pare du din deri ko ahibo pare kali ahibo pare gotike এই ভিডিওটোত মই আপোনালোকক জনাম রেজাল্টটো কেনেকে চেক কৰিব হয়তো বহুতে এতিয়া পৰাই যদি সাইট হৈ দিয়ে তেতিয়া রেজাল্ট সোৱাতে আপোনালোকৰ প্ৰবলেম নহয় রেজাল্ট সোৱাৰ বাবে ডাইৰেক্ট আপোনালোকক ডেসক্রিপচনত লিংক দিছো হেইটো লিংকত যোৱাৰ লগে লগে এনেকুৱা ইন্টারফেস পাব এই ইন্টারফেসটোত যোৱাৰ লগে লগে আপোনালোকে লিংক পাব তিনিটা আপোনালোকে যিটো লিংকত যাই চেক কৰিব বিচাৰে চেক কৰিব পাৰে রেজাল্ট লিংক লিংক 1 লিংক 2 এই তিনিটা রেজাল্টৰ লিংক পাব আপোনালোকে ডাইৰেক্ট আপোনালোকৰ ৰিজাল্ট চেক কৰিব পাৰিব এতিয়া বৰ্তমান আপোনালোকে যদি যায় সার্ভাৰটো ডাউন হৈ আছে আৰু ইয়াতে দেখা পাইছে আপোনালোকে কামিং সুন হৈ আছে ৰিজাল্ট এতে ৰিজাল্টটো আপোনালোকৰ ডিক্লেয়াৰ হলে নিশ্চয় আহিব ডেট উইল বি এনাউন্স সুন আহিব তাৰ পিছত আপোনালোকৰ 3 নম্বৰ লিংকটো ইয়াতে আছে এটো বৰ্তমান মুকলি হোৱা নাই আপোনালোকৰ যেতিয়া ৰিজাল্টটো আহিব লগে লগে ইয়াতে চাব পাৰিব সেই কাৰণে মই আপোনালোকক ৰিজাল্টটো কেনেকে চাব লাগে কৈ থলো ৰিজাল্ট সোৱাৰ বাবে আপোনালোকৰ জাস্ট ৰোল নম্বৰটো মনত ৰাখিলে হল সেন্টাৰ নম্বৰটো তাৰ পিছত আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব এখিনি হল ডিটেইলছ এই কাৰণে ভিডিওটো বনাইছো জানো আপোনালোকে রিজাল্ট যেতিয়াই নিদিয়ক কি আপোনালোকে জানো চাব পাৰে লিংক বিচাৰি পায় আপোনালোকে জানো বিচাৰি ফুৰিব নালাগে কোত রিজাল্ট পাম কেনেকৈ পাম সেই কাৰণে মই আপোনালোকক জনাই থৈ দিলোঁ ভিডিওটো সকলোকে শ্বেয়াৰ কৰি দিব নাপাৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি জয় আই অসম